অবহেহত হয়তো সেই দিনটো আহিছে বুকু ফাটা আর্তনাদ করা নিরস্র ফিলিস্তিনীসকলৰ কারণে, যিসকলে পৃথিবীর কারো ওচৰত সহায় নাপায় আকাশৰ ফালে চাই বিচাৰ আহ্বান কৰিছিলে মহান আল্লাহৰ ওচৰত। পৃথিবীর কোণেও যেতিয়া সৰু সৰু শিশু আৰু বৃদ্ধসকলৰ আর্তনাদ আৰু কষ্ট দেখি একো কৰিব নোৱাৰিলে, তেতিয়া হয়তো মহান রব অদৃশ্যভাবে কোনো শক্তি পঠিয়াই ফিলিস্তিনী যুবকসকলক শক্তি আৰু সাহ দি প্রমাণ কৰিছে যে তেওঁ বিচাৰিলে অতি দুর্বলক মহাশক্তিদৰৰ বিৰুদ্ধে যুদ্ধ কৰাৰ ক্ষমতা দিব পাৰে। জার্মান বাহিনী যেতিয়া হিটলারৰ নির্দেশত ইহুদীসকলক ধৰি ধৰি হত্যা কৰিছিল, তেতিয়া জার্মানৰ পৰা পলাই পৃথিৱীৰ বিভিন্ন ঠাইত আশ্রয় বিচাৰিছিল ইহুদীসকলে। তেতিয়া তেওঁলোকৰ ওচৰত থিয় হৈছিল আৰবৰ জনসাধাৰণ তথা ফিলিস্তিনৰ মানুহ। বহুতে নিজৰ ঘৰত ইহুদীসকলক থকাৰ সুযোগ কৰি দিয়ে, বহুতে নিজৰ খাদ্য সেই ইহুদীসকলৰ মুখত তুলি দিছিল, কিন্তু সেই ইহুদীসকলে কিছুদিনৰ পাছত তেওঁলোকৰ ঘৰ দখলৰ ষড়যন্ত্ৰ কৰে। পশ্চিমীয়াসকলে ইহুদীসকলৰ লগত মিলি সিদ্ধান্ত লয় আৰবৰ ভূমিত ইহুদীসকলৰ এটা ৰাষ্ট্ৰ গঠন কৰাৰ। তাৰপৰা আৰম্ভ হয় আৰবৰ মাটিত ইহুদীসকলৰ আগ্ৰহণ। লাহে লাহে ফিলিস্তিনীসকলক নিজৰ ঘৰ আৰু নিজৰ মাটিৰ পৰা উলিয়াই সেইবিলাক অবৈধভাৱে দখল কৰে। আৰবিয়ানসকলে প্ৰথমতে ইহুদীসকলক স্বাগতম জনাই আশ্ৰয় দিলেও, কিন্তু যেতিয়া বুজিব পাৰিলে যে তেওঁলোকৰ আশ্ৰিত বা তেওঁলোকৰ খাদ্যত ভাগ লোৱা সেই ইহুদীসকলেই তেওঁলোকৰ ভূমিৰ পৰাই তেওঁলোকক বিতাড়িত কৰি এটি ইহুদী ৰাষ্ট্ৰ গঠন কৰিব বিচাৰে, তেতিয়াৰ পৰাই আৰম্ভ হয় সংঘাতৰ। আৰু বাৰে বাৰে সেই সংঘাতক উত্তেজিত কৰি আহিছিল পশ্চিমীয়াসকলে। নিৰস্ৰ সাধাৰণ মানুহৰ ওপৰত চপাই দিয়া হয় নানান অত্যাচাৰ আৰু নিপীড়ন। বাৰে বাৰে ঘৰ আৰু ভূমিহীন কৰা হয় লাখ লাখ মুছলিম পৰিয়ালক। নিৰ্বিচাৰে হত্যা কৰা হয় নাৰী শিশুসহ সকলো বয়সৰ মানুহক। বিনা অপৰাধে ইজৰাইলৰ জেইলত বন্দী কৰা হয় অসংখ্য ফিলিস্তিনী যুৱকক। অসংখ্য মানুহ ইজৰাইলৰ দখলদাৰ বাহিনীৰ বোমাৰ আঘাতত হাত ভৰি হেৰুৱাব লগা হয়। যুগে যুগে ইমান অত্যাচাৰ আৰু অবিচাৰৰ স্বীকাৰ হোৱাৰ পাছতো মানৱাধিকাৰ আৰু গণতন্ত্ৰৰ কথা কোৱা আমেৰিকা আৰু ইউৰোপীয় মিত্ৰসকলে কেতিয়াও নিৰীহ মানুহৰ ওচৰত থিয় নহ'ল, বৰং তেওঁলোকে সমৰ্থন কৰিছে দখলদাৰ ইজৰাইলক। যুগে যুগে বিভিন্ন অত্যাচাৰ আৰু অবিচাৰৰ মুখামুখি হৈ বাৰে বাৰে নিৰ্যাতিত হোৱাৰ পিছতো পশ্চিমীয়াসকলে কেতিয়াও তিল মানুহ সহমৰ্মিতা দেখুওৱা নাই তেওঁলোকৰ প্ৰতি। দেৱালত পিঠি লাগি যোৱাৰ পিছত যেতিয়া অত্যাচাৰিত নিপীড়িত ফিলিস্তিনীসকলে প্ৰতিবাদ কৰিছে, তেতিয়াই পশ্চিমীয়া দেশবিলাকৰ চৰকাৰ আৰু মিডিয়াবিলাকে সম্পূৰ্ণ দুখ নিৰীহ ফিলিস্তিনীসকলৰ ওপৰত চপাই দিয়ে, তেওঁলোকক সন্ত্ৰাসবাদীৰ চাৰ্টিফিকেট দিয়ে, ইজৰাইলক গ্ৰীণ ছিগনেল দিয়ে তেওঁলোকৰ হত্যাযজ্ঞ আৰু দখলদাৰীৰ কাৰণে। ইজৰাইলী দখলদাৰীসকলে গিলি খাইছে ফিলিস্তিনীসকলৰ নিজৰ জন্মভূমি। ইজৰাইলী আধুনিক অস্ত্ৰ আৰু জোতাৰ তলত পিহি মাৰিছে হাজাৰ হাজাৰ নিৰস্ৰ ফিলিস্তিনী শিশুসকলক। ইমান হাহাকাৰ, ইমান হত্যাযজ্ঞ দেখাৰ পিছতো পশ্চিমীয়াসকলে ইজৰাইলী সাহস গোষ্ঠীক তিল মানো বাধা দিয়া নাই। অথচ দেৱালত পিঠি লাগি যোৱাৰ পিছত নিৰীহ ফিলিস্তিনীসকলে যেতিয়া এখন স্বাধীন ভূখণ্ডৰ দাবী জনায়, তাৰ প্ৰতিও কৰ্ণপাত নকৰে তেওঁলোকে। যেতিয়া জীৰ্ণ বুকুত তীব্ৰ হাহাকাৰ আৰু সহ্য কৰিব নোৱাৰে, তেতিয়া দুখন বৰি হেৰুওৱা অতি সাধাৰণ ফিলিস্তিনী পাথৰ দলিয়াই যুদ্ধক্ষেত্ৰত যুদ্ধ কৰিবলৈ যায় পৃথিৱীৰ অন্যতম শক্তিধৰ আৰ্মীৰ বিৰুদ্ধে। কিন্তু এই আধুনিক অস্ত্ৰৰ লগত পাথৰলৈকে যুদ্ধ কৰিব পৰা যায়? পাথৰ নিক্ষেপৰ শাস্তি হিচাপে তেওঁলোকৰ কপালত আছিল গুলী আৰু বোমাৰ আঘাত। পশ্চিমীয়াসকলৰ সমৰ্থনত গ্ৰাস কৰি গৈছিল হাজাৰ হাজাৰ বিঘা ভূমি। অৱশেষত হয়তো সেই দিনটো আহিছে বুকু ফাটা আৰ্তনাদ কৰা নিৰস্ৰ ফিলিস্তিনীসকলৰ কাৰণে, যিসকলে পৃথিৱীৰ কাৰো ওচৰত সহায় নাপায় আকাশৰ ফালে চাই বিচাৰ আহ্বান কৰিছিলে মহান আল্লাহৰ ওচৰত। পৃথিৱীৰ কোণেও যেতিয়া সৰু সৰু শিশু আৰু বৃদ্ধসকলৰ আৰ্তনাদ আৰু কষ্ট দেখি একো কৰিব নোৱাৰিলে, তেতিয়া হয়তো মহান ৰব অদৃশ্যভাৱে কোনো শক্তি পঠিয়াই ফিলিস্তিনী যুৱকসকলক শক্তি আৰু সাহ দি প্ৰমাণ কৰিছে যে তেওঁ বিচাৰিলে অতি দুৰ্বলক মহাশক্তিদৰৰ বিৰুদ্ধে যুদ্ধ কৰাৰ ক্ষমতা দিব পাৰে। অদৃশ্য অলৌকিক ক্ষমতাৰ ভাৱেই ফিলিস্তিনীসকলৰ হাতৰ পাথৰ হৈ পৰিল বন্দুকৰ গুলী আৰু সাধাৰণ বাটলিগুটি হৈ পৰিল আধুনিক ৰকেট। ইজৰাইলৰ আকাশত দেখা গৈছে আজি ৰকেটৰ হাৰি আৰু বোমাবাহী ঢোন দেখি এনেকুৱা লাগিছিল যে সৃষ্টিকৰ্তাই পঠিওৱা আবাবিল চৰাই হৈ আঘাত কৰিছে সেই অত্যাচাৰীসকলৰ বিৰুদ্ধে। ইমান দিনৰ অত্যাচাৰ, নিৰ্যাতন, নিপীড়ন যেতিয়া ধৈৰ্যৰ সীমা অতিক্ৰম কৰি গৈছে, তেতিয়া যাৰ যি আছে তাকেই লৈ জঁপিয়াই পৰিছে দখলদাৰীসকলৰ বিৰুদ্ধে। এনেকুৱা বিভীষিকাময় দৃশ্য জন্মৰ পিছত কেতিয়াও দেখা নাই ইজৰাইল নামৰ ৰাষ্ট্ৰখনে আৰু তাৰ জনসাধাৰণে। আকাশ, জল আৰু থলপথ সকলো ফালৰ পৰা একেলগে এনেকুৱা ভয়াবহ আক্ৰমণৰ ক্ষমতা বা সাহ দেখি হতবাক হৈ পৰিল গোটেই বিশ্ব। দখল কৰি পেলালে বহুত সেনাৰ গাঁঠি, টেংকসহ বিভিন্ন গদুৰ অস্ত্ৰ সৰঞ্জাম।
ইজরায়েলর যে প্রভাবশালী সুরাংশ সংস্থা আছে যে পৃথিবীর ভিতরত অ্যাডভান্স বলি দাবি করে বহুবার প্রমাণও করিছে যে দেওয়াল বা হিমা ভাঙি প্রবেশ করিছে হাজার হাজার ফিলিস্তিনি দখল করা ইজরায়েলি ভূখণ্ডত সেই হিমা বা দেওয়ালত ব্যবহার হয়েছে হকতেলি নেটওয়ার্ক প্রযুক্তি যেটো তিলমান আঘাত লাগিলে গোটেই নেটওয়ার্ক একটিভ হয়ে পড়ে আর সতর্কতা পটিয়াই কন্ট্রোল রুমত পৃথিবীর সকলতকৈ শক্তিশালী আকা প্রতিরক্ষা ব্যবস্থা আইরন ডোম এই দিনটোত যেন রকেট বিলাকর আগত নিষ্ক্রিয় হয়ে গেল ইজরায়েলর ওসরত আছে অত্যাধুনিক সকলো প্রযুক্তি নিরীক্ষণ টোলস আর স্যাটেলাইট পৃথিবীর সুকে কোণে কত কি হয় তার সকলো তথ্য তেওঁলোকৰ নিরীক্ষণত থাকে করবাত কোনো ঘটনা হওয়ার আগতে তেওঁলোকে লাভ করে তার তথ্য আর সেইটো প্রতিরোধ করবলে আগতীয়াকৈ তেওঁলোকে লয় পদক্ষেপ কিন্তু ইয়াতে প্রশ্ন হয় ফিলিস্তিনের প্রতিরোধ আন্দোলন হামাসর ইমান বিহাল আক্রমণের কোনো হুং হুত্রই পোৱা নাই তেওঁলোকে এইটোয়ে প্রশ্নবিদ্ধ করে পেলাইছে ইজরায়েলর সুরাংশ সংস্থা মুসাদক কেনেকৈ হামাসে পালে ইমান ক্ষমতা নিশ্চয় অলৌকিক কোনো ক্ষমতার ফলত এটি সম্ভব হয়েছে বলে বহুতেই ধারণা করেছে যিয়ে নহক শেষ পর্যন্ত যুদ্ধত হয়তো ইজরায়েলরই জয় হব কিন্তু এই ঘটনা কোটি মুসলমানের হৃদয় চুই গৈছে তেওঁলোকর ইমানক আরো দৃঢ় করেছে ইমান আধুনিক অস্ত্রধারী আর্মির বিরুদ্ধে সাধারণ অস্ত্র লই যুদ্ধ করার সাহ হামাস অর্থাৎ ফিলিস্তিনের মানুষে দেখুয়াইছে হেয়া আসলতে এক নজিরবিহীন ঘটনা মোর ভিডিও দেখার বাবে আপনাদের অসংখ্য ধন্যবাদ এই ভিডিও শেয়ার করে সকলকে দেখার সুযোগ করে দিয়ার আহ্বান জানাই আপনাদের বিদায় লইছো খুদা হাফেজ।